নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি ফাগুনী অমাৱস্যা, আজি সন্ধিয়া সময়ত এই কামটো কৰক, অৰ্থৰ কষ্টৰ পৰা মুক্তি পাব। তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, এই অমাৱস্যাৰ তিথিত দান ধ্যান কৰিলে পিতৃদোষৰ পৰা মুক্তি লাভ হয়। এই ফাগুনী অমাৱস্যাৰ দিনা আটা গুলি সৰু সৰু লাডু কৰি মাছক যদি খুৱাব পাৰে, তেন্তে ঘৰত সুখ সমৃদ্ধি সাফল্য বৃদ্ধি পায়। ইয়াৰ উপৰিও আটা গুড়াত চেনি মিলাই যদি কলা পিপৰক খুৱাব পাৰে, তেন্তে অৰ্থ কষ্টৰ পৰা মুক্তি পায়। এই অমাৱস্যাৰ দিনা গংগাত স্নান কৰি তৰ্পণ কৰিলে দুখ কষ্টৰ বিনাশ হয়। যদি গংগা স্নান কৰিব নোৱাৰে, তেন্তে স্নান কৰা পানীত অলপ গংগাজল মিলাই স্নান কৰিলেও গংগা স্নানৰ সমান ফল পোৱা যায়। এই অমাৱস্যাৰ দিনা পাঁচটি ৰঙা ফুল আৰু পাঁচটি প্ৰদীপ জ্বলাই যদি কোনো জলাশয়ত উটাই দি নিজৰ মনৰ কামনাৰ কথা কয়, তেন্তে অতি শীঘ্ৰেই মনৰ কামনা পূৰ্ণ হয়। ঘৰত অৰ্থ কষ্ট দূৰ কৰিবলৈ হ'লে ঘৰত থকা কোনো পুৰণা জাৰলৈ এই অমাৱস্যাৰ দিনা ভালদৰে ধুই লৈ ফুল আৰু জল দি পূজা কৰি কোনো আহত গছ বা ব্ৰত গছৰ তলত থৈ সাতবাৰ পৰিক্ৰমা কৰিব। পৰিক্ৰমা কৰি থকাৰ সময়ত ওম লক্ষ্মী নম এই মন্ত্ৰটি মুখতে উচ্চাৰণ কৰি থাকিব। তাৰ পাছতেই এগচি শুদ্ধ ঘিউ প্ৰদীপ জ্বলাই সেৱা কৰি আপোনাৰ মনৰ ইচ্ছা কথা জনাই পোনে পোনে ঘৰলৈ আহিব। এনে কৰিলে ঘৰত অৰ্থনৈতিক সমস্যা দূৰ হয়। আজিলৈ ইমানেই, ধন্যবাদ।